শিবসাগৰ জিলাৰ এটা ONGCৰ ৰিগৰ বিষয়া কৰ্মচাৰীক অপহৰণৰ পৰিকল্পনাৰ যি কৰিছিলে সেই পৰিকল্পনা আৰক্ষীয়ে ব্যৰ্থ কৰাৰ পিছত বৰ্তমানেও এই পৰিকল্পনাত জড়িতসকলৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে। মই দেখুৱাইছোঁ আজি পুনৰ শিৱসাগৰ বাবুপতিৰ যি তাহিৰুল হুছেইন ওৰফে তাহিৰ হুছেইনৰ বাসগৃহ আছে, সেই বাসগৃহত আজি পুনৰ অভিযান চলাইছে শিৱসাগৰ আৰু শিমলুগুৰি আৰক্ষীৰ এটা বৃহৎ দলে। মই এয়া দেখুৱাইছোঁ বাবুপতিত থকা তাহিৰুল হুছেইনৰ বাসগৃহত আজি পুনৰ প্ৰৱেশ কৰিছে আৰক্ষী। যোৱা 16 অক্টোবৰত তাহিৰ হুছেইনৰ ইৰ্ষাদ লতিফ নামৰ যুৱকজনক গ্ৰেপ্তাৰ কৰিছিলে আৰক্ষীয়ে। আলফা স্বাধীনৰ সৈতে জড়িত হৈ আচলতে ONGCৰ বিষয়া কৰ্মচাৰীক অপহৰণৰ পৰিকল্পনা কৰিছিলে তেওঁলোকে, আৰু তাৰ ইৰ্ষাদ লতিফক গ্ৰেপ্তাৰ কৰাৰ পিছত তাহিৰুল হুছেইনৰ এই বাসগৃহত আৰক্ষীয়ে তাহিৰুল হুছেইনক বিচাৰি অভিযান চলাইছিলে। কিন্তু মূল মাষ্টাৰ মাইণ্ড তাহিৰুল হুছেইন ওৰফে তাহিৰ হুছেইন বৰ্তমানেও পলাতক হৈ আছে, আৰু সেই তাহিৰুল হুছেইনৰ এই বাসগৃহত আজি আৰক্ষীয়ে পুনৰ অভিযান চলাইছে। এই পৰ্যন্ত আৰক্ষীয়ে 5গৰাকীক গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে। আচলতে ইৰ্ষাদ লতিফ ওৰফে মিঠু 16 অক্টোবৰত গ্ৰেপ্তাৰ কৰিছিলে, আৰু ইয়াৰ পিছত কিয়কৰ তিনয়ন বাৰুৱাটী, শিৱসাগৰ পুঞ্জানৰ শফিকুৰ ৰহমান, দিচাংমুখ ৰিৰিয়াৰ তথা ASTCৰ এগৰাকী স্থায়ী বাছ চালক মুবিন হাজৰিকাক গ্ৰেপ্তাৰ কৰাৰ উপৰিও জৰিফুদ্দিন আহমেদ নামৰ এজন যুৱককো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি তদন্ত অব্যাহত ৰাখিছে। কিন্তু তাৎপৰ্যপূৰ্ণ বিষয়টো হ'ল যে এই যি অপহৰণৰ পৰিকল্পনাৰ ষড়যন্ত্ৰ কৰিছিলে, এই পৰিকল্পনা কৰিছিলে ইয়াৰ যি মূল মাষ্টাৰ মাইণ্ড তাহিৰুল হুছেইন ওৰফে তাহিৰ হুছেইন বৰ্তমানেও পলাতক হৈ আছে। আৰু এই সময়ছোৱাত যোৱা 16 অক্টোবৰ নিশাৰ পৰা আজি পৰ্যন্ত যিসকলক গ্ৰেপ্তাৰ কৰিছে তাৰে ভিতৰত ইৰ্ষাদ লতিফক আৰক্ষীয়ে পুনৰ 3 দিনৰ জিম্মাত লৈছে। সেই কথাও আমি আজি জানিব পাৰিছোঁ আৰু জেৰা অব্যাহত ৰাখিছে। আৰু এটা তাৎপৰ্যপূৰ্ণ কথা হ'ল যে আজি 2-3 দিন পূৰ্বে ইৰ্ষাদ লতিফৰ ঘৰতো পুনৰ অভিযান চলাইছিলে, আৰু এই অভিযান কালত 32টাৰো অধিক চিম কাৰ্ড, ইয়াৰ উপৰিও 14টাৰো অধিক মোবাইল জব্দ কৰিবলৈ সক্ষম হৈছিলে আৰক্ষীয়ে, আৰু বহু আপত্তিজনক নথি পত্ৰ তথ্য প্ৰমাণ লাভ কৰিছে আৰক্ষীয়ে, যাৰ বাবে আৰক্ষীয়ে তদন্তৰ গতি অধিক ত্বৰান্বিত হৈছে। আৰু আজি পুনৰ শিৱসাগৰৰ বাবুপতিত থকা এই তাহিৰুল হুছেইনৰ বাসগৃহত অভিযান চলাইছে। মই দেখুৱাই আছোঁ এই দৃশ্য শিৱসাগৰ আৰক্ষীয়ে আৰু কি তথ্য প্ৰমাণ এই মুহূৰ্তত লাভ কৰিছে বৰ্তমান তাক আনুষ্ঠানিকভাৱে সদৰি কৰা নাই যদিও, কিন্তু আৰক্ষীৰ উচ্চস্তৰীয় সূত্ৰৰ পৰা আমি জানিব পাৰিছোঁ যে এই যি অপহৰণৰ পৰিকল্পনা ৰচনা কৰিছিলে সেই ঘটনাৰ জড়িত আচলতে বহুকেইজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, যদিও তাহিৰুল হুছেইনক বিচাৰি চলাথ কৰিছে, আৰু আৰক্ষীয়ে অচিৰেই তাহিৰুল হুছেইনকো জালত পেলাবলৈ সক্ষম হ'ব বুলি আৰক্ষী সূত্ৰটোৰ দাবী। কিন্তু এটা লক্ষণীয় দিশ হ'ল যে আৰক্ষীয়ে এই কথা পূৰ্বতেও দোহাৰিছিলে যে 6 অক্টোবৰতে ONGCৰ নেমুগুৰিৰ থানাৰ সমীপৰ এটা ৰিগৰ পৰা বিষয়া কৰ্মচাৰীক অপহৰণৰ পৰিকল্পনা ৰচনা কৰিছিলে, কিন্তু সেই পৰিকল্পনা বিফল হৈছিলে। আৰু তাৰ পিছত আৰক্ষীয়ে যিহেতু সকলোকে ট্ৰেক কৰিছিলে আৰু লাহে এজন এজনকৈ এই পৰিকল্পনাৰ সৈতে জড়িত এজন এজনকৈ গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে, আৰু তাহিৰ বৰ্তমানেও পলাতক হৈ থকা তাহিৰুল ইছলামক কেতিয়া গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ব সেয়া কিন্তু লক্ষণীয় হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।